ন্যায়ালয় এৰি বিজেপিলৈ ন্যায়াধীশ, বিজেপিলৈ আহিব কলকাতা উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ, পদত্যাগ কৰি বিজেপিত যোগ দিব ন্যায়াধীশ অভিজিৎ গাঙ্গুলীয়ে, ন্যায়ালয় এৰি ৰাজনীতিলৈ যাব এগৰাকী ন্যায়াধীশ, ন্যায়পালিকাৰ মৰ্যাদাক অৱমাননা কৰি আকৌ এবাৰ ৰাজনীতিলৈ মুখ মেলিছে এগৰাকী ন্যায়াধীশে। এবাৰ কলকাতা উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ অভিজিৎ গাঙ্গুলীয়ে বিজেপিত যোগদান কৰিবলৈ মন বান্ধিছে। স্বয়ং বিজেপিৰ সূত্ৰত প্ৰকাশ পাইছে এই তথ্য। বিজেপিত যোগদান কৰিবলৈ 5 মাৰ্চত ন্যায়াধীশগৰাকীয়ে নিজৰ পদৰ পৰা পদত্যাগ কৰিব বুলি জানিব পৰা গৈছে। ইতিমধ্যে এই কথা নিজেই সামাজিক মাধ্যমযোগে প্ৰকাশ কৰিছে ন্যায়াধীশগৰাকীয়ে। কলকাতা উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশগৰাকীয়ে সামাজিক মাধ্যমযোগে জনায় যে তেওঁৰ পদত্যাগ পত্ৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু, কলকাতা উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ আৰু উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়লৈ প্ৰেৰণ কৰিব। অভিজিৎ গাঙ্গুলীয়ে এই সন্দৰ্ভত কয়, সামাজিক মাধ্যমত কয় যে 5 মাৰ্চত তেওঁ পদত্যাগ কৰিব আৰু তেওঁ বিচাৰাধীন হৈ থকা সকলোবোৰৰ গোচৰৰ পৰা আঁতৰি যাব। পদত্যাগৰ পিছৰ সিদ্ধান্ত কি হ'ব সেই বিষয়ে মঙলবাৰে জানিবলৈ দিব বুলিও জনায় ন্যায়াধীশগৰাকীয়ে। From the post of justice of Calcutta High Court on Tuesday, March 2024, and on that day I'll send my resignation letter at the very first hour to the President of India and copy to the Chief Justice of India and Chief Justice of Calcutta High Court. উল্লেখ্য যে পদত্যাগৰ পিছত বিজেপিত যোগদান সন্দৰ্ভত অভিজিৎ গাঙ্গুলীয়ে একো কোৱা নাই, যদিও পশ্চিমবংগ বিজেপিৰ সূত্ৰত প্ৰকাশ পোৱা মতে পদত্যাগৰ পিছত পশ্চিমবংগৰ তামলুক সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থী হ'ব পাৰে অভিজিৎ গাঙ্গুলী। এই তামলুক সমষ্টিতে বিজেপিক প্ৰতিনিধিত্ব কৰি আহিছে শুভেন্দু অধিকাৰীয়ে। উল্লেখ্য যে বিগত সময়ছোৱাত পশ্চিমবংগৰ শাসকীয় তৃণমূল কংগ্ৰেছক ব্যাপক সমালোচনা কৰি আহিছিল কলকাতা উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশগৰাকীয়ে। 2022 চনত ন্যায়াধীশ অভিজিৎ গাঙ্গুলীয়ে পশ্চিমবংগৰ চৰকাৰী বিদ্যালয়ত শিক্ষক আৰু অন্যান্য কৰ্মচাৰী নিযুক্তিৰ সময়ত অনিয়ম সংঘটিত হোৱাৰ অভিযোগৰ তদন্ত কৰিবলৈ CBIক দায়িত্ব অৰ্পণ কৰিছিল। ইয়াৰ উপৰি বিচাৰাধীন উক্ত গোচৰ সন্দৰ্ভত এটা নিউজ চেনেলক সাক্ষাৎকাৰ দিয়াক লৈও সৃষ্টি হৈছিল বিতৰ্কৰ, যাক লৈ উচ্চতম ন্যায়ালয়ৰ কৰ্কট থানাৰ মুখামুখি হৈছিল ন্যায়াধীশগৰাকী। শেষত উচ্চতম ন্যায়ালয়ে অন্য এজন ন্যায়াধীশৰ হাতত অৰ্পণ কৰিছিল সমগ্ৰ গোচৰটো। আৰু এই সকলোবোৰৰ অন্তত এতিয়া অভিজিৎ গাঙ্গুলী বিজেপিত যোগদান কৰিব বুলি আৰম্ভ হৈছে গুণাগথা। উল্লেখ্য যে অভিজিৎ গাঙ্গুলী ন্যায়পালিকা এৰি ৰাজনৈতিক সুবিধা গ্ৰহণ কৰা একমাত্ৰ ন্যায়াধীশ নহয়, ইয়াৰ পূৰ্বেও কেইবাজনো ন্যায়াধীশে গ্ৰহণ কৰিছে ৰাজনৈতিক সুবিধা। উদাহৰণস্বৰূপে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হিচাপে অৱসৰ গ্ৰহণৰ পিছতে ৰাজ্যসভালৈ গৈছিল ন্যায়াধীশ ৰঞ্জন গগৈ, যাক লৈ দেশজুৰি সৃষ্টি হৈছিল তীব্ৰ বিতৰ্ক। ইয়াৰ উপৰি উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ এছ আব্দুল নাজিৰক নিযুক্তি দিয়া হৈছিল অন্ধ্ৰপ্ৰদেশৰ ৰাজ্যপাল হিচাপে। এনেকৈ সময়ে সময়ে পোহৰলৈ আহি থাকে ন্যায়াধীশ আৰু ৰাজনৈতিক দলৰ মাজৰ সম্পৰ্ক। তাৰ মাজতে ন্যায়াধীশ ৰাজনৈতিক নিৰ্ণয় প্ৰদান কৰিবলৈ বিভিন্ন সময়ত হেঁচা প্ৰদান কৰা হয় বুলি মন্তব্য কৰিছে কেইবাজনো প্ৰাক্তন ন্যায়াধীশে। আৰু এই সকলোবোৰৰ মাজত শেহতীয়াকৈ অভিজিৎ গাঙ্গুলীৰ পদত্যাগৰ সিদ্ধান্তক লৈ আৰম্ভ হৈছে চৰ্চা। নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত ন্যায়পালিকা এৰি ৰাজনীতিলৈ যাব ওলোৱা অভিজিৎ গাঙ্গুলীৰ সিদ্ধান্তক লৈ দেশজুৰি আৰম্ভ হৈছে প্ৰতিক্ৰিয়া। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।